মহানগৰীৰ মালিগাঁও কামাখ্যা ৰেল জংচনত চাঞ্চল্যকৰ ঘটনা জংচনটোৰ চৌহদৰ পৰা ৰহস্যজনকভাৱে নিৰুদ্দেশ যুৱক নিৰুদ্দিষ্ট যুৱকজন লংকাৰ বিশ্বজিৎ দেৱনাথ 12 জানুৱাৰী নিশা দিল্লীৰ পৰা আহিছিল দুই যুৱক নিশাটো কামাখ্যা ৰেলৰ প্লেটফৰ্মতে আছিল যুৱকজয় 13 জানুৱাৰীত ঘৰলৈ যোৱাৰ কথা আছিল দুই যুৱকৰ কিন্তু পুৱাই ৰহস্যজনকভাৱে নিখোজ হয় বিশ্বজিৎ বেগ উদ্ধাৰ হৈছে যদিও কোনো খবৰ নাই যুৱকজনৰ ঘটনা সন্দৰ্ভত ৰেল আৰক্ষী চকী জালুকবাৰী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে যুৱকজনৰ ৰহস্যজনক নিৰুদ্দেশত পৰিয়ালৰ লোক চিন্তিত হৈ পৰিছে আকৌ জনাইছো ৰেলেৰে আহিছিল বেগটো উদ্ধাৰ হৈছে কিন্তু যুৱকজনৰ কোনো খবৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই 12 জানুৱাৰী দিল্লীৰ পৰা যুৱকজন আহিছিল বুলি জানিব পৰা গৈছে মালিগাঁৱৰ কামাখ্যা ৰেলৱে জংচনত এক চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে যুৱকজনৰ ফটোগ্ৰাফছ আমাৰ হাতত আহি পৰিছে দৃশ্য দেখুৱাইছো জংচনটোৰ চৌহদৰ পৰা নিৰুদ্দেশ হৈছে এজন যুৱক ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈছে যুৱকজনৰ লংকাৰ বিশ্বজিৎ দেৱনাথ বুলি জানিব পৰা গৈছে নিৰুদ্দিষ্ট যুৱকজন 12 জানুৱাৰীৰ নিশা দিল্লীৰ পৰা আহিছিল দুগৰাকীকৈ যুৱক নিশাটো কামাখ্যা ৰেলৰ প্লেটফৰ্মতে তেওঁলোক আছিল বুলি জানিব পৰা গৈছে 13 জানুৱাৰীত ঘৰলৈ যোৱাৰ কথা আছিল দুই যুৱকৰ কিন্তু 13 জানুৱাৰীৰ পুৱাৰ ভাগৰে পৰা ৰহস্যজনকভাৱে নিখোজ হৈ আছে বিশ্বজিৎ আজি 17 জানুৱাৰীত 13 জানুৱাৰীৰ পৰা পৰিয়ালৰ লোকে কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই বিশ্বজিতৰ বেগটো উদ্ধাৰ কৰা হৈছে পৰিয়ালৰ লোক আহি উপস্থিত হৈছেহি গুৱাহাটীত যদিও কোনো খবৰ এই মুহূৰ্তলৈকে যুৱকজনৰ লাভ কৰিব পৰা হোৱা নাই ঘটনা সন্দৰ্ভত ৰেল আৰক্ষী চকী আৰু জালুকবাৰী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে এতিয়া পৰিয়ালৰ লোক চিন্তিত হৈ পৰিছে যুৱকজনৰ নিৰুদ্দেশক লৈ সেয়া আহিছে 12 তাৰিখ ৰাতি ইয়াত আহি পাইছে কামাখ্যা ষ্টেচনত 13 তাৰিখ ৰাতিপুৱা সেই গুটখা ল'বলৈ ওলাইছিলে কামাখ্যা ষ্টেচনৰ পৰা সেইটোৰ পিছত মই তাৰ লগত এজন ল'ৰা আছিলে তাক মই ফোন কৰিছোঁ মোৰ দাদাক তো সি কৈছে যে মোৰ সিতো গুটখা ল'বলৈ বাহিৰত গৈছে সি এতিয়াও অহা নাই তাৰ কাৰণে মই বেগটো লৈ মই আহি আছোঁ সি বেলেগ ট্ৰেইনত আহিলোঁ সেইটোৰ পিছত এতিয়ালৈকে মোৰ দাদা মানে পোৱা নাই সেইটোৰ পিছত আমি ষ্টেচনত আহিছোঁ ষ্টেচনৰ পৰা কৈছে যে থানাত আহিবলৈ লোকেল পুলিচৰ ওচৰত সেইটো কাৰণে মানুহ ইয়াত আহিছোঁ নাই একো নাই কেইদিনমান আগতে এখেতৰ এক্সিডেণ্ট হৈছিলে এক্সিডেণ্টত হয়তো মাথাত চিলাই কৰা আছে কিন্তু বেণ্ডেজ নাই বেণ্ডেজটো খুলি দিয়া হৈছে এতিয়া অলপ উইক আছে মানে মেণ্টেলি অলপ উইক আছে মেণ্টেলিটোতো ক'ব নোৱাৰোঁ মেণ্টেলিটি এনেকুৱা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা